হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? চবৰে ভালেই চাগে। বহুত দিনৰ পিছত ওলাইছোঁ ভিডিঅ'ত। আজি যাম আমি বিশ্বনাথ চাৰিআলি। বিশ্বনাথ চাৰিআলিত আপোনাৰ গৌৰৱৰ দোকানত, হোটেল এখন আৰু, তাতে খাব যাম। বিশ্বনাথ চাৰিআলি যাওঁ মানে মোৰ ৱাইফৰ পষ্টিং একচুৱেলি তাতে, চ' মাজে মাজে গৈ থকা হয়। এতিয়া আমি যাওঁ তাতে, খাওঁ কি কি পাই চাওঁ। মানে অসমীয়া থালি আৰু ভাল ঘৰুৱা টাইপকৈ বনায় আৰু। চ' লেটছ গ' এতিয়া আমি গৈ আছোঁ বিশ্বনাথ চাৰিআলি। আৰু আমি এতিয়া জীয়া ভৰলু, যোনখন ভৰলী নদী আৰু, জীয়া ভৰলু ব্ৰিজখন পাম। এইখন হ'ল জীয়া ভৰলু ব্ৰিজ, এইখন নদী চাব পাৰে। এতিয়া যোনে বিশ্বনাথ চাৰিআলি লখিমপুৰ যোনটোৱে এইটো ছাইডে গৈছে গম পাই চাগে, এইফালেই যাব লাগে। আমি গৈ আছোঁ, লগ পাম এতিয়া জেগাত গৈ। এতিয়া বিশ্বনাথ চাৰিআলি টাউন পাই গ'লোঁ আৰু এতিয়া ক্লক টাৱাৰটো দেখিছে যে, সেই ক্লক টাৱাৰটোৰ অপজিট ছাইডে আমি যাম। আমি আহি পাই গ'লোঁ গৌৰৱৰ হোটেল, হোমলি ফুড আইটেম বিশ্বনাথ চাৰিআলি। এয়া হ'ল আমাৰ থালিখন আৰু দেখিছে ইয়াতে কিমান আছে। এইটো লাও পকৰি চাগে, এইটো নৰসিংহ পাতৰ পকৰি নেকি, বিভিন্ন চাটনি, আলু পিটিকা, খাৰ, তাৰপিছত এয়া ভাজি চব্জি দেখিছে। এয়া সৰু মাছো আহিছে, আমি ডাঙৰ মাছো অৰ্ডাৰ দিছিলোঁ আৰু মাটনো দিছোঁ, দালি আধা অলৰেডি খাইছোঁৱেই, খাই খুবেই ভাল লাগিছে। আৰু অলপ টেষ্ট কৰোঁ গোটেইখিনি খাই। আৰু বস্তুটো কি মানে বহুত হাইজেনিক, আমি ক'ত বনাই আছে আমি দেখি থাকোঁ, আমাৰ চকুৰ আগতে বনাই থাকে, বহুত হাইজেনিক। আপোনালোকে আহিলে খাব পাৰে, আমিও খাওঁ। এইখিনি হ'ল মটন, আমি চাব পাৰে। মটনটো সঁচাই ভাল হৈছে, একদম ছফ্ট হৈছে মটনটো, বহুত টেষ্টি। খালি বস্তুটো অলপ জ্বলাটো অলপ কম আৰু, মই জ্বলা অলপ বেছি ভাল পাওঁ আৰু, এইটো যিহেতু চবৰ কাৰণে জ্বলাটো অলপ কম, কিন্তু বহুত টেষ্টি হৈছে আৰু চব্জি। আৰু এয়া হ'ল মাছৰ পিটিকা, একদম ফ্ৰেছ। এই গৌৰৱৰ ঘৰ হোটেলত খালোঁ, খাই পেলাই বৰ ভাল লাগিলে। মাছে খালোঁ আৰু আপোনাৰ হেৰি মাটন খালোঁ। মাছ মাটনৰ আইটেমটো দেখিলে ন, বহুত দিছে, বহুত টেষ্টি, একদম তৃপ্তিৰে খালোঁ দুটাই, গিৰিয়েক ঘৈণীয়েকে মিলি, হয়নে? এই এই মাছ খালে, মই মটন খালোঁ, দুটা মিলি 750 টকা গ'ল। কিন্তু বহুত আইটেম দিছে, বহুত ভাল, আহিলে খাব পাৰে। এতিয়া ৰ'দ দিছে, আমি ওলাই পেলাই এতিয়া অলপ কুঁহিয়াৰ ৰস খাম, কুঁহিয়াৰ ৰস খাই যাম। আৰু এটা কথা, হেৰি আৰু ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব আৰু দেই। বাই বাই।